এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰীৰ একাংশ জনতাই। আৰু মই বৰ্তমান উপস্থিত আছোঁ বিষ্ণুপথত, অম্বিকাগিৰি নগৰৰ বিষ্ণুপথত মই উপস্থিত আছোঁ আৰু একাংশ স্থানীয় লোক আছে ইয়াত। আমি তেওঁলোকৰ সৈতে কথা পাতিম, যিহেতু প্ৰায় ৭ দিন ধৰি গুৱাহাটী মহানগৰীত পানীৰ আকাল হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে যথেষ্ট অসুবিধাত ভুগিছে, যিহেতু পানী সকলো, পানী নহ'লে এখন ঘৰ চলাটো অসম্ভৱ। এনেদৰে কিন্তু হাহাকাৰত ভুগিবলগীয়া হৈছে গুৱাহাটী মহানগৰীৰ একাংশ জনতাই। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে। পানীৰ কাৰণে হাহাকাৰত ভুগিছে আপোনালোকে, জাইকাৰ পানী বা আন যিসমূহ পানীৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল, কিন্তু বৰ্তমান সময়ত ৭ দিন ধৰি পানীৰ সেই ব্যৱস্থা নাই, পানীৰ কোনো তেনেকুৱা ধৰণৰ ব্যৱস্থা তেওঁলোকে কৰি দিয়াও নাই। কি ক'ব বিচাৰিব প্ৰথমে? প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ। সমস্যাটো খুবেই ডাঙৰ, পানী বুলি ক'লেতো জানেই আৰু, চবতে লাগে। তেখেতসকলে প্ৰথমে 3 দিনৰ মেছেজ দিলে আমাক যে 3 দিনৰ কাৰণে পানী নাহে, কিন্তু তাৰপিছত ক্ৰমাই 3 দিনৰ পৰা 4 দিন হ'ল, 5 দিন হ'ল। আৰু যোৱাকালি মেছেজ দিলে যে যোৱাকালি ছেকেণ্ড হাফৰ পৰা আমাৰ পানী আহিব, কিন্তু যোৱাকালি ছেকেণ্ড হাফতো পানী নাই। আল্টিমেটলি আমি এটা বিৰাট ডাঙৰ সমস্যাত পৰিছোঁ, কাৰণ এতিয়া কুঁৱাৰ পানীও খুব শুকাই গৈছে। নাজানো কিয় বাৰিষা হৈছে, কিন্তু তথাপিও পানী শুকাই গৈছে, প্ৰথম কথা। দ্বিতীয় কথা হ'ল কি, আপোনাৰ যিখিনি আগতে পানীৰ গাড়ী আছিল, আমি মানে পিক আপ ভেনবিলাকত দিছিল, তেখেতসকলৰ এতিয়া যিটো ৰেট, সেই ৰেটটো ডাবল হৈছেগৈ। আগতে যদি 500 টকা আছিল, এতিয়া প্ৰায় 1000 টকা বা 750-800 টকা হৈছে। গতিকে এইটো এটা ডাঙৰ সমস্যা হৈছে। গতিকে যদি পানী নহ'লে যিহেতু একো কামেই নহয় আমাৰ, গতিকে তেওঁলোকে অলপ, ডিপাৰ্টমেণ্টে অলপ হৈছিলে, গুৰুত্ব দিব লাগিছিল, কিন্তু তেখেতসকলে গুৰুত্বটো খুব মানে নাজানো কিহৰ কাৰণে কি হৈছে। তো সেইটো এটা বৰ ডাঙৰ সমস্যা হৈছে আৰু। বাকী আৰু তো নিউজত আহি আছে অলৰেডি, সেইটোৱে আৰু। ইতিমধ্যে তেওঁ মন্তব্য কৰিছে যে পানী, যি তেওঁলোকৰ ভেন আহে, ডেলিভাৰী পানী ডেলিভাৰী ভেন আহে, সেই ভেনসমূহে ইতিমধ্যে যথেষ্ট দাম বৃদ্ধি কৰিছে। আগতে 500 টকা যিসমূহ ভেন আছিল, আজিকালি সেই ভেনসমূহত 1000-1500 টকালৈকে হোৱা পৰিলক্ষিত হৈছে। কিন্তু সমান্তৰালকৈ যদি লক্ষ্য কৰা হয়, গুৱাহাটী মহানগৰীত পানীৰ সমস্যাই প্ৰতিদিনে দেখা পোৱা যায়। পানীৰ সমস্যা প্ৰতিদিনে দেখা দিয়ে গুৱাহাটী মহানগৰীৰ লোকসকলে, আৰু যথেষ্ট লোকসকল আছে এনেদৰে কিন্তু শংকাত ভুগিছে। তেওঁলোকে ক্ষোভিত হৈ পৰিছে আচলতে, পানী নোহোৱাৰ পিছতে তেওঁলোকে এনেদৰে ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। তাৰপিছত এনেদৰে ৰাজপথলৈ ওলাই আহিছে, তেওঁলোকৰ ঘৰৰ সন্মুখলৈ ওলাই আহিছে সকলোৱে, যাতে সেই পানী যাতে সৰবৰাহ পুনৰ যাতে তেওঁলোকে চালিত কৰে, চৰকাৰে যাতে পুনৰ চালিত কৰে, তাৰ কাৰণে তেওঁলোকে এনেদৰে ওলাইছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। পানীৰ অসুবিধা, 7 দিন ধৰি পানী নাই, যিসমূহ পানী টেংকাৰ গাড়ীসমূহ আছে সেইসমূহো দাম বৃদ্ধি কৰিছে, কেনেকুৱা অসুবিধা ঘৰখন চলাৰ ক্ষেত্ৰত? আচলতে এনেকুৱা এটা পৰিস্থিতি হৈ গৈছে য'ত পানী যদি নহয়, আমাৰ ইয়াতে ইয়াত ইমান বাসিন্দা আছে, এই বিষ্ণুপথ বহুত মানুহৰ বাসিন্দা, ইয়াতে আপোনাৰ যথেষ্ট সংখ্যক ভাড়াঘৰৰ মানুহ আছে বা বহুতসকলৰ মানে ইয়াতে স্কুলৰ ষ্টুডেণ্টো আছে। পানী চানী নাথাকিলে কেনেকৈ চলিব মানুহবিলাক, কাৰণ ইয়াতে কাৰো কুঁৱা নাই, ভাড়াঘৰৰ মানুহ ক'ৰ পৰা পানী পাব, ইফালে পানীৰ চাপ্লাইও নাই, তেতিয়া এটা ডাঙৰ ইমাৰ্জেঞ্চি নিচিনা চিটুৱেশ্যন হৈ গৈছে। এই চিটুৱেশ্যনটোৰ কাৰণে যাতে এই প্ৰব্লেমটো ছল্ভ হয়, তাৰ কাৰণে আমি মানে কৰ্তৃপক্ষক আহ্বান জনাইছোঁ আমাৰ ৰাইজৰ ছাইডৰ পৰা। আশা কৰিছোঁ এই নিউজ মাধ্যম থ্ৰুদি তেওঁলোকৰ কাণত এইখিনি কথা পৰিবগৈ। বাইদেউ, কি ক'ব বিচাৰিব? পানীৰ মহিলাৰ ক্ষেত্ৰত পানী বিশেষকৈ দৰকাৰী, আৰু ঘৰ এখন চলিবৰ কাৰণে সকলো কামৰ ক্ষেত্ৰত পানী যথেষ্ট দৰকাৰী। আপোনালোকৰ যথেষ্ট অসুবিধা হৈছে পাকঘৰৰ পৰা ঘৰখন চলোৱাৰ ক্ষেত্ৰত। নিশ্চয় এগৰাকী গৃহিণী কিমান অসুবিধা হয়, ৰাতিপুৱা শুই উঠে পানীখিনাই লাগে মানুহক, কিন্তু এতিয়া আমাৰ মানে স্তব্ধ হৈ গৈছে কামবিলাক, এদিন দুদিন চলি গৈছে, তেখেতসকলে মেছেজ দিলে 3 দিন, আমি 3 দিনৰ ঠাইত আজি 1 সপ্তাহ, আমাৰতো ইমান ষ্টৰেজ নাই, তাৰ উপৰি নিজে চলা চলাই ভাড়াঘৰৰ মানুহ আছে, কুঁৱাত পানী নাই, চাপ্লাই মানে গাড়ীবোৰ নাহে, এতিয়া 2 টকা বেছিকৈয়ে দিওঁ কিন্তু গাড়ী নাহে, এতিয়া আমাৰ সাংঘাতিক সমস্যাত পৰিছোঁ। মানে সেইটোৱে আৰু, তেখেতসকলে এটা হেৰি কৰক, সোনকালে দিয়ক। কালি পানী ক'লে যে আমি ছেকেণ্ড হাফত, তেখেতসকলৰ ছেকেণ্ড হাফটো কেতিয়া আমি সেইটো নাজানো, কিন্তু আমি ভাবিছোঁ ছেকেণ্ড হাফটো 12 বজাৰ পিছত নে 2টা বজাৰ পিছত নে, ৰাতি 8টা বজালৈকে গোটেই মানুহ ৰৈ আছে। গতিকে এইবিলাক বস্তু মানুহে জানিব লাগে, এটা হেৰি কৰিব লাগে যে কাম কৰিছে সোনকালে কৰক না, আমাৰোতো প্ৰব্লেম হয়, আমাৰ বুলি নহয় গোটেই মানুহখিনিৰ প্ৰব্লেম হৈছে, স্কুলবিলাকত পানী নোহোৱা হৈছে, ল'ৰা ছোৱালী এটা অসুবিধা হয়, গতিকে সেইখিনিয়ে আৰু। পানী মানে কেনেকুৱা এটা হেৰি, সেইটোৱে আৰু সমস্যা, সাংঘাতিক সমস্যা এইটো। কি ক'ব আপুনি? একেখিনি কথাই কওঁ, গৃহিণী হিচাপে বহুত অসুবিধা পাইছোঁ। নিশ্চয়কৈ তেনে এনেকৈ এনেদৰে কিন্তু পানীৰ কাৰণে তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে। যি সময়ত গুৱাহাটী মহানগৰীত এজাক বৰষুণতে কিন্তু নলা নৰ্দমাকে আৰম্ভ কৰি ৰাজপথলৈকে পানী উঠা পৰিলক্ষিত হয়, সেই সময়তে কিন্তু এটুপি খোৱা পানীৰ কাৰণে এনেদৰে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰীৰ একাংশ লোকে। আমি বিষ্ণুপথৰ পৰা পৰিৱেশ দেখুৱাইছোঁ, এনেদৰেই তেওঁলোকে ওলাই আহিছে পথলৈ, আৰু তেওঁলোকে এনেদৰেই পথলৈ ওলাই আহি যিসমূহ পানী যোগান ব্যৱস্থা আছে বা যিসমূহ পানী যোগান আঁচনি আছিল গুৱাহাটী মহানগৰীৰ কাৰণে, সেইসমূহ যেতিয়া স্তব্ধ হৈ পৰিছে, তাৰ বাবে তেওঁলোকে এনেকৈ শংকিত হৈ পৰিছে, তেওঁলোকে ক্ষোভিত হোৱা দেখিবলৈ পোৱা গৈছে। গুৱাহাটীৰ বিভিন্ন মহানগৰীৰ প্ৰান্তৰ পৰা আমি দৃশ্যসমূহ দেখুৱাই যাবলৈ যত্ন কৰিম, বা বাতৰিসমূহ লৈ আহিম। এতিয়ালৈকে News18 অসম নৰ্থ ইষ্টৰ বাবে ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।